নমস্কাৰ। আজি আপোনালোকৰ ওচৰলৈ মেংগো চিয়া সিড পুডিঙৰ ৰেচিপি লৈ আহিছোঁ। এই ৰেচিপিটো বনাবলৈ বহুত কম সময় লাগে আৰু ইনগ্ৰেডিয়েণ্টছো বৰ বেছি নালাগে। এই পুডিংটো বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰেডিয়েণ্টছখিনি হ'ল পকা আম, নাৰিকলৰ গাখীৰ, আপোনালোকে গৰু গাখীৰো ল'ব পাৰে, ৱালনাটছ, চিয়া সিড, এলমণ্ডছ আৰু ডেটছ। আপোনালোকে অলপ মৌও দিব পাৰে। মই লোৱা আমকেইটা মিঠা আছিলে বাবে মই মৌ দিয়া নাই। প্ৰথমতে মই এটা পাত্ৰত 5 চামুচ চিয়া সিড লৈছোঁ। তাত গাখীৰ দি ভালকৈ লৰাই লৈছোঁ। এইখিনি এতিয়া 4-5 ঘণ্টাৰ কাৰণে আমি ফ্ৰিজত থৈ দিম। আপুনি অভাৰনাইটো থৈ দিব পাৰে। 4-5 ঘণ্টাৰ পাছত চিয়া সিডখিনি ফুলি যাব আৰু ইয়াৰ কনচিষ্টেঞ্চি এনেকুৱা হৈ পৰিব। এতিয়া মই এটা দীঘল পাত্ৰ ল'ম আৰু তাত এটা এটাকৈ বস্তুবোৰ দি যাম। প্ৰথমতে চিয়া সিডৰ এটা লেয়াৰ দিম, তাৰপিছত আম দিম আৰু ড্ৰাই ফ্ৰুটছবোৰ দি দিম। এনেকৈ 3-4 বাৰমান ষ্টেপটো ৰিপিট কৰিম। এই গৰমৰ দিনত আপোনাৰ যেতিয়া ঠাণ্ডা আৰু মিঠা কিবা খাবলৈ মন যায়, এইটো বনাই খাই চাবচোন। ই হেল্ডি লগতে টেষ্টিও হয়। এয়া ৰেডি হৈ গ'ল মেংগো চিয়া সিড পুডিং। আপুনি এই পুডিংটো ফ্ৰিজত থৈ ঠাণ্ডা হোৱাৰ পিছত খাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ। আজিলৈ বিদায় লৈছোঁ। বাই বাই।